সদায় সত্যবাদী মানুহৰ লগত বন্ধুত্ব কৰা উচিত, কিয়নো সেইসকলে ভাল দিনত মূল্যৱান সম্পদ আৰু বেয়া দিনত প্ৰতিৰক্ষক হিচাপে থিয় দিয়ে। তৰ্কতকৈ নীৰৱতা ভাল, প্ৰতিশোধ লোৱাতকৈ বাট সলাই চলা ভাল, আৰু স্বাৰ্থপৰ মানুহৰ লগত দূৰত্ব বজাই ৰাখি অকলে চলা অনেক গুণে ভাল। যেতিয়া তোমাৰ ওচৰত অজস্ৰ ধন সম্পত্তি থাকিব, তেতিয়া তুমি পাহৰি যাবা তুমি কোন, আৰু যেতিয়া তোমাৰ ওচৰত ধন সম্পত্তি নাইকিয়া হ'ব, তেতিয়া এইখন পৃথিৱীয়ে পাহৰি যাব তুমি কোন। আবেগৰ পথত নচলি বিবেকৰ পথেৰে চলিবলৈ শিকা, দেখিবা তুমি তোমাৰ জীৱনটো সুন্দৰকৈ গঢ় দিবলৈ পাৰিছা, কাৰণ পৃথিৱীৰ শ্ৰেষ্ঠ আদালত হৈছে মানুহৰ বিবেক। আপোন হ'বলৈ কোনো তেজৰ সম্পৰ্ক নালাগে, দুখৰ সময়ত যিজন আপোনাৰ কাষত থাকে সেইজনে প্ৰকৃত আপোন। আমি মধ্যবিত্ত, নিজৰ সপোনটো ভাঙি আনৰ সপোনবোৰ সজোৱাৰ চেষ্টাৰে পাৰ হয় আমাৰ জীৱন। গছৰ পাত সৰাৰ আগত ৰং সলনি হৈ যায়, আৰু মানুহ সলনি হৈ যোৱাৰ আগত তেওঁৰ কথাবোৰৰ ৰস নোহোৱা হৈ যায়। যি হুলস্থুল কৰি ভিৰ কৰে তেওঁ ভিৰৰ মাজতে হেৰাই যায়। সফল তেওঁৱে হয় যি মনে মনে থাকিও নিজৰ কাম কৰি যায়। আপুনি সঁচাকৈয়ে যি কৰিব বিচাৰে সেয়া কৰিবলৈ চেষ্টা কৰাটো এৰি নিদিব। য'ত প্ৰেম আৰু অনুপ্ৰেৰণা আছে মই নাভাবোঁ যে আপুনি ভুল হ'ব পাৰে। পৰিস্থিতি লাগে যিমানে কঠিন নহওক, মনৰ পৰা যদি সহজ বুলি ভাবি লোৱা সহজ হৈ পৰিব। প্ৰতিটো শিক্ষা কিতাপত পোৱা নাযায়, কিছুমান শিক্ষা জীৱনেও দি যায়। জীৱনে এটা সুযোগ সদায় দিয়ে, সেইটোক আমি সৰল ভাষাত কাইলৈ বুলি কওঁ। সকলো ব্যক্তিয়ে ভাল পাব জানে, কিন্তু কিছুমানেহে এনে ব্যক্তি আছে যি ভালপোৱাবোৰ এজনৰ মাজতে সীমিত ৰাখে। দুখীয়াৰ জীৱন মানেই সংগ্ৰাম বন্ধু, আমাৰ জীৱন তোমালোকৰ দৰে এটা দামী বাইক মোবাইলৰ মাজত সীমিত নাথাকে, 200 টকা হাজিৰাৰ মাজতে সীমিত ৰাখে।